বিগ বিগ খৰি পিচ পিচ কৰি মৰ্নিং টু চিৰা পিঠা ইভিনিং টু মুড়ি নাইট টু হাঁহৰ ভোজ ফাইট টু মহৰ যুঁজ এনজয় টু হেপী ভোগালী বিহু। হেল্ল' গাইজ, তো সকলোৰে খবৰ বাৰু ভালনে? তো আজি মই তোমালোকৰ আগত ক'বলৈ গৈ আছো কেইটামান অসমীয়া ফান্নি মিমছৰ বিষয়ে। তো অকণমানো পলম নকৰি আজিৰ এই ভিডিঅ'টো এনজয় কৰা। ছোৱালীবোৰক সুধিছো, অকল মোবাইলটোকে টিপিব জানা নে নাৰিকলৰ লাড়ু বনাব জানা? শ্যাম কানু দূৰলৈ নাযাবা, মদৰ বটল আনি থৈছো ঘৰতে বহি খাবা। ঐৰা মাংস থৈছো, মদ থৈছো আৰু থৈছো কণী, গোটেই ৰাতি খাই তুমি নকৰিবা বমি। যোৱাকালি ৰাতি এঘৰৰ পৰা ছাগলী এটা চুৰ কৰি আনি বন্ধুকেইজনমানৰ লগত মিলি ডকচি ডকচি খালো। ৰাতিপুৱা ঘৈণীয়ে সুধিছে, হেৰি পোহনীয়া কুকুৰটো কালি ৰাতি কান্ধত তুলি কলৈ নিলেহে? আজিও অহা নাই দেখোন সি। আকাশলে নজনা কয়ে উৰি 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 যাবৰ মন, আৰু তাৰ পৰাই এক্সৰ মাথাত মুতি দিবৰ মন। প্ৰথমে আহে আত্মসহায়ক গোটৰ সভাপতি, তাৰ পাছত আহে সাহিত্য সভাৰ সভাপতি, আৰু তাৰ পাছত আহে বেকাৰ সন্থাৰ সভাপতি। পাঁচ মিনিট সময় কিতাপখন চালেই মোবাইলটোই কয়, যুক্তি আৰু তৰ্ক, সাৱধানতা আৰু সতৰ্ক, তুমি যেন ফেচবুক আৰু মই তাত হোৱা বিতৰ্ক। আমি নলবেৰীয়া হয় দাইদে, কেম্বা আৰু থৌগা মানে কি আমিহে বুজি পাওঁ। কালৰো কাল বিপৰীত কাল, বুঢ়াই পালে হেভি মাল। এজন সফল পুৰুষৰ আঁৰত কোনো ছোৱালী নহয়, মানুহজনৰ ইচ্ছা আশা আৰু জেদ থাকে। তো ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানেই। তো আজিৰ এই ভিডিঅ'টো যদি চাই ভাল পালা তেনেহ'লে লাইক কৰা, আৰু ভিডিঅ'টো কেনে পালা সেইটো কমেণ্ট কৰি জনোৱা, আৰু লগতে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত অলপমান শ্বেয়াৰ কৰি দিয়া। তো ফ্ৰেণ্ডছ, পুনৰ লগ পাম আন এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই। ঐ মাঘৰ বিহু আহিল, মই না মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল, মই না মেজিৰ জুয়ো জ্বলিল, মাঘৰ বিহু।